মই মোৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে আমাৰ পাঠশালা ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ আহাচোন আমি আজি তৃতীয় শ্ৰেণীৰ ইংৰাজীৰ চাৰি নং লেচনটো আমি আলোচনা কৰোঁ লেচনটোৰ নাম কি এ গ্লাছ অফ লেমনেড লেমনেট বাৰু মানে কি বাৰু তোমালোকে জানানে লেমনেট মানে কি নেমুৰ চৰ্বত অঁ লেমন এড মানে হৈছে নেমুৰ চৰ্বত লেমন মানে হৈছে নেমু আৰু লেমনেট মানে হৈছে নেমুৰ চৰ্বত গুৱেজ হু দ্য পিপল আৰ ইন দ্য পিকচাৰ এণ্ড হোৱাট দে আৰ ডুয়িং তলৰ ছবিখনতনো কোন কোন আছে আৰু তেওঁলোকে কি কৰিছে বাৰু তোমালোকে ক'ব পাৰিবানে ইয়াত যে আছে এইগৰাকী কোন এই ল'ৰাটোৰ কোন মাক আৰু এইটো ল'ৰা মাকে কি কৰিছে পাচলি কাটি আছে আৰু ল'ৰাটোৱে কি কৰিছে জালৰ পৰা পানী এগিলাচ উলিয়াইছিল ঠিক তেনেদৰে তাৰ পাছৰ ছবিখনলৈ চোৱাচোন পাছৰ ছবিখনত কি দিছে ৱৰ্ক ইন পেয়াৰ্ছ এণ্ড চে' হাউ ইউ কেন হেল্প ইয়ৰ পেৰেণ্টছ ইন দ্য কিটচেন তোমালোকে তোমালোকৰ মা দেউতাক পাকঘৰত কেনেদৰে সহায় কৰিব পাৰা তোমালোকে তোমাৰ লগৰীয়াৰ সৈতে আলোচনা কৰিব দিছে তোমালোকে বাৰু তোমালোকৰ মা দেউতাক কেনেদৰে সহায় কৰা পাকঘৰত এই ছোৱালীজনীয়ে কেনেদৰে সহায় কৰিছে মাকক তাই ৰুটি বেলি দিছে দেউতাকে কিবা চবজি কাটি আছে মাকে কি কৰিছে বাচন ধুইছে তেনেকৈ আমি কি কৰিব লাগে আমি ইজনে আনজনক সহায় কৰি দিব লাগে লেটছ ৰিড হাঁহচোন পঢ়োঁ বুবু বুবুৱে কৈছে মা ইটছ ভেৰি হট টু ডে আই ফিল ভেৰি থাৰ্ছি মা আজি বৰ গৰম সৎ মানে হৈছে গৰম মোৰ বৰ পিয়াঁহ লাগিছে থাৰ্ষ্টি মানে কি পিয়াঁহ লগা মাডাৰ মাকে কৈছে উ ডিউ লাইক এ গ্লাছ অফ লেমনেট তুমি এগিলাছ নেমু চৰ্বত খাব বিচাৰা নেকি বুবু লেমনেট নেমু চৰ্বত মাডাৰ মাকে কি বুলি ক'লে ইটছ এ ড্ৰিংক মেড ফ্ৰম লেমন এইটো হৈছে কি এবিধ জুলীয়া খাদ্য যিটো আমি নেমুৰ পৰা বনাওঁ কাম টু দ্য কিটছ এণ্ড ডিয়াৰ আই উইল শ্ব' ইউ হাও টু মেক লেমন এট আহাচোন পাকঘৰলৈ মই তোমাক কেনেদৰেনো নেমুৰ চৰবত বনাই তোমাক দেখাই দিম বুবু বুবুৱে কি বুলি ক'লে অ'হ দেট উট বি নাইচ অঁ ভাল হ'ব তাৰপাছত বুবু আৰু মাক পাকঘৰলৈ আহিলে বুবু এণ্ড হিজ মাডাৰ আৰ ইন দ্য কিটচেন বুবু আৰু তাৰ মাক এতিয়া ক'ত আছে পাকঘৰত আছে মাদাৰ মাকে ক'লে হিয়েৰ ইজ এ জাগ অফ ৱাটাৰ ইয়াত এজক পানী আছে ববু কেন ইউ ব্ৰিং মি এ লেমন ফ্ৰম দ্য ভেজিটেবল বাস্কেট ববু তুমি মোক এটা নেমু সেই শাক পাচলিত হোৱা খৰাহীটোৰ পৰা আনি দিব পাৰিবানে বুবু ববুৱে ক'লে হিয়াৰ ইট ইছ মা এইটো লোৱা মা মাডাৰ ইউ আৰ ভেৰি কুইক তুমি বৰ খৰকৈ কৰিলা লেটছ চি হোৱাট উই নিড হাঁচোন চাওঁ আমাক এতিয়া আৰু কি লাগিব উই নিড এ নাইফ এ গ্লাছ এ স্পুন চাম চুগাৰ এণ্ড এ লিটল চল্ট আমাক এতিয়া আৰু কি কি লাগিব এখন চুৰি লাগিব এটা গিলাচ লাগিব এখন চামুচ লাগিব আৰু অঁ অলপ চেনি লাগিব আৰু অলপ নিমখ লাগিব বুবু আৰ ইউ ৰেডি ববি ববু তুমি ৰেডি হ'লানে বুবু য়েছ মা হয় মা মই ৰেডি মা দৰ মাকে ক'লে ফাৰ্ষ্ট টেক এ গ্লাছ অফ ৱাটাৰ প্ৰথমে এগিলাচ পানী লোৱা কাট দ্য লেমন ইন টু টু হাফচ নেমুটো দুফালকৈ কাটা স্কুইচ ওৱান হাফ অফ দ্য লেমন ইন টু দ্য গ্লাছ অফ ৱাটাৰ তাৰে এটুকুৰা নেমু তুমি সেই পানীৰ গ্লাছটোত চেপা স্কুইচ মানে হৈছে কি চেপি দিয়া পুট টু স্পুন ফুলচ অফ চুগাৰ দুচামুচ চেনি লোৱা নেক্সট তাৰপাছত এড এ পিন্চ অফ চল্ট অকণমান নিমখ লোৱা ষ্টিৰ দ্য মিক্সাৰ উইথ দ্য স্পুন তাৰপাছত সেই দ্ৰব্যখিনি তুমি এপাত চামুচেৰে মিক্স কৰা ষ্টিৰ মানে লৰোৱা লৰাই লৰাই মিক্স কৰা ইয়'ৰ লেমনেড ইজ ৰেডি এতিয়া তোমাৰ নেমু চৰবত খাবৰ কাৰণে ৰেডি হৈ গ'ল বুবু অ'হ ইটছ চিম্পল আই কেন ডু ইট মাইছেল্ফ নাও অঁ এইটো একেবাৰেই সহজ এতিয়া মই এইটো মই নিজেই কৰিব পাৰিম মাডাৰ মাকে ক'লে নাও টেষ্ট ইট এতিয়া তুমি এইটো খাই চোৱা সোৱাদ লৈছোৱা বুবু অ'হ লাভলি অঁ বৰ ভাল হৈছে মাডাৰ কেন ইউ মেক ওৱান ফৰ মি নেক্সট টাইম তুমি আকৌ মোৰ কাৰণে ইয়াৰ পাছত বনাই দিব পাৰিবানে বুবু ছিয়'ৰ মা নিশ্চয় মা আই উইল মেক চাম লেমনেট ফৰ ইউ টুমৰু মই তোমাৰ কাৰণে কালিলৈ অলপ নেমুৰ চৰ্বত বনাই দিম ছাত্ৰ ছাত্ৰীসকল তোমালোকে পাতি মই পঢ়াই দিয়াৰ দৰে পঢ়িবা আহাচোন আমি এতিয়া পাটিত থকা এক্টিভিটিজখিনি চাওঁ প্ৰথমটো আছে লিচেন এণ্ড চে ট্ৰু অৰ ফলচ শুনা আৰু কোৱা শুদ্ধ নে ভুল এইটো দিছে মাদাৰ ইজ টিচিং বুবু হাউ টু মেক লেমনেট মাকে বুবুক কেনেকৈ নেমুৰ চৰ্বত বনাব লাগে শিকাই আছে গতিকে এইটো কি ট্ৰু তেওঁলোকে এইটো কি লিখিব লাগিব ট্ৰু লিখিব লাগিব বি টো দিছে ববু হেজ ব্ৰথ এক গ্লাছ অফ ৱাটাৰ এণ্ড টু লেমনছ ববুৱে এগিলাচ পানী আনিলে আৰু দুটা নেমু আনিলে দুটা নেমু অনা নাই ববুৱে এটা নেমু আনিছিলে গতিকে এইটো কি লিখিবা ফলচ চি মাডাৰিছ স্কুইজিং ওৱান হাফ অৱ দ্য লেমন ইন টু দ্য গ্লাছ অফ ৱাটাৰ মাকে এফাল নেমু এগিলাচ পানীত চেপিলে হয়নে নহয় হয় এফাল নেমু চেপিছে এগিলাচ পানীত গতিকে এইটো ট্ৰু ডি টো বুবু ইজ ষ্টিৰিং দ্য মিক্সাৰ উইথ এ স্পুন বুবুৱে এপাত চামুচেৰে সেই দ্ৰব্যখিনি ঘুটি দিলে গতিকে এইটো শুদ্ধ এইটো ট্ৰু দুই নম্বৰটো দিছে জ আৰ চম অফ দ্য ৱৰ্কছ উই ডু ইন দ্য কিটচেন ইয়াত কিছুমান আমি কিটচেনত কৰা পাকঘৰত কৰা কামৰ শব্দ দিয়া আছে আহাচোন শব্দবোৰ চাওঁ স্কুইজ স্কুইজ মানে কি চেপি দিয়া ৰোল ৰোল মানে কি পকাই দিয়া বেলি দিয়া ষ্টিৰ ষ্টিৰ মানে কি ঘুটি দিয়া ষ্ট্ৰেইন ষ্ট্ৰেইন মানে হৈছে চেকা পৌৰ পৌৰ মানে কি পি অ' ইউ আৰ পৌৰ পৰ মানে হৈছে ঢালি দিয়া বা বাকী দিয়া মিক্স মানে মিহলাই দিয়া এইড মানে হৈছে কি এই মানে যোগ কৰা কিবা এটাৰ লগত কিবা এটা লগোৱা ৱাছ ৱাছ মানে ধোৱা বইল মানে বিল বইল মানে সিজোৱা ফ্ৰাই ফ্ৰাই মানে ভজা হিট হিত মানে গৰম হোৱা কাট কাঠ মানে হৈছে কটা এতিয়া নাম্বাৰ থ্ৰীটো আছে বুবু ইজ গয়িং টু মেক এ গ্লাছ অফ লেমনেট ফৰ হিজ মাডাৰ বুবুৱে তাৰ মাকৰ কাৰণে গ্লাছ নেমু চৰ্বত বনাব গৈছে বাট হি হেজ ফৰ দ্য ষ্টেপছ কিন্তু সি কেনেকৈ বনাব লাগে তাৰ পদ্ধতিখিনি পাহৰি থাকিলে হেল্প হিম বাই এৰেঞ্জিং দ্য ষ্টেপছ ইন দ্য কাৰডেক্ট অৰ্ডাৰ কোনটোৰ পাছত কি কৰিব লাগিব তুমি বুবুক সহায় কৰাচোন ৰাইড দ্য চিৰিয়েল নাম্বাৰচ ইন দ্য বক্সেছ তলৰ বাকচকেইটাত কোনটো প্ৰথমে কৰিব লাগিব ফাৰ্ষ্ট কোনটো কৰিব লাগিব তাৰ ছেকেণ্ড কোনটো কৰিব লাগিব বাকচকেইটাত লিখিবা দ্য ফাৰ্ষ্ট ওৱান ইজ ডান ফৰ ইউ প্ৰথমটো তোমাৰ কাৰণে ইয়াত কৰি দিছে প্ৰথমতে কি কৰিব লাগিব প্ৰথমতে এইটো টেক এ গ্লাছ অফ ৱাটাৰ এগ্লাছ পানী ল'ব লাগিব তাৰপিছত কি কৰিব লাগিব তাৰপিছত এইটো হ'ব ছেকেণ্ডটো এইটো ছেকেণ্ড কাট দ্য লেমন ইন টু টু হাফচ নেমুটো দুফাল কৰি কাটিব লাগিব তাৰপাছত কি কৰিব লাগিব এইটো এইটো হ'ব তিনি থ্ৰী স্কুইচ ওৱান হাফ অফ দ্য লেমন ইন টু এ গ্লাছ পানী গিলাচত সেই এফাল নেমু চেপিব লাগিব তাৰপাছত কি কৰিব লাগিব ফ'ৰ চুগাৰ মিক্স কৰিব লাগিব এড টু স্পুন ফুলচ অফ চুগাৰ চেনি মিক্স কৰিব লাগিব তাৰপাছত কি কৰিব লাগিব এইটো ফাইভ এড এ পিঞ্চ অফ চল্ট অকণমান নিমখ দিব লাগিব তাৰপাছত কি কৰিব লাগিব এইটো হ'ব ছিক্স ষ্টিৰ দা মিক্সাৰ উইথ দ্য স্পুন চামুচখনেৰে সেই দ্ৰব্যখিনি আমি মিহলি কৰিব লাগিব থ্ৰী বিটো দিছে নাও ৰাইট দ্য ষ্টেপছ ইন দ্য কাৰেক্ট অৰ্ডাৰ ইন ইয়'ৰ নোটবুক তাৰপিছত এতিয়া তুমি তোমাৰ নোটবুকত এই ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স এই ষ্টেপকেইটা তোমালোকে শুদ্ধকৈ এটাৰ পাছত আন্তঃবাক্য লিখিব লাগে লিখিবাচোন তোমালোকে নাম্বাৰ ফ'ৰ এ লেটছ ৰিড দ্য গ্ৰুপ্ছ অফ ৱৰ্ডছ দে আৰ অল একচন ৱৰ্ডছ তলত কিছুমান কি দিছে শব্দৰ গ্ৰুপ দিছে আহাচোন আমি এইখিনি পঢ়োঁ কাট এলেমন কাট এণ্ড অৰেঞ্জ ছৰি কাট এণ্ড এপল ৱাছ এডিছ ৱাছ এ কাপ পৌৰ দ্য ৱাটাৰ প'ৰ দ্য মিল্ক অপেন দ্য লিড অপেন দ্য কেন স্কুইছ ওৱান হাফ অফ এলেমন স্কুইছ ওৱান হাফ অফ এন অৰেঞ্জ পিল এই বানানা পিল এই পটেটো পিল মানে হৈছে বাকলি গুচোৱা এইকেইটা পঢ়িবা নাম্বাৰ ফ'ৰটোত হৈছে ফৰ বি নাও লিচেন টু ইয়'ৰ টিচাৰ এণ্ড শ্ব' দ্য একচনছ তলত দিয়া কথাখিনি তোমালোকে কেনেকৈ কৰা কোৱাচোন প'ৰ এ গিলাছ অফ ৱাটাৰ তাৰমানে কি এ গিলাছ পানী এটা গিলাচ পানীৰে পূৰ কৰা স্কুইছ ওৱান হাফ অফ এ লেমন আধা নেমু তাত চেপা ৱাছ এ ডিছ এখন কাঁহী ধোৱা পিল এ বানানা এটা কলৰ বাকলি গুচোৱা কা টেলেমন ইন টু টু হাফচ এটা নেমু দুভাগকৈ কটা অপেন এ উইণ্ড' এখন খিৰিকী খোলা নাম্বাৰ ফাইভ লেটছ ৰিড এই কিটচেন ইজে ৰুম হুৱেৰ মিলছ আৰ কুকড পাকঘৰটো হৈছে এটা আমাৰ ঘৰত থকা এটা ৰুম কোঠা য'ত কি কৰা হয় খাদ্য ৰন্ধা হয় ডু ইউ ন' দ্য নেমছ অফ আদাৰ ৰুমছ ইন এ হাউচ এটা ঘৰত থকা দুটা ৰুমৰ নাম তোমালোকে আৰু জানানে বাৰু এইটো বাৰু কি ৰুম এইটো ডাইনিং ৰুম এই ডাইনিং ৰুম এইটো হৈছে এই ডাইনিং ৰুম ইজ মেইনলি ইউজ ফৰ ইটিং মিলছ ডাইনিং ৰুম আমি কি কাৰণে ব্যৱহাৰ কৰোঁ খাদ্য খাবৰ কাৰণে ব্যৱহাৰ কৰোঁ এই বাথৰুম বাথৰুমটো আমি কি কাৰণে ব্যৱহাৰ কৰোঁ এই বাথৰুম ইজ এ ৰুম টু হেভ এ বাথ আমি গা ধুবৰ কাৰণে ব্যৱহাৰ কৰোঁ কিন্তু কি এইটো হৈছে বেডৰুম এই বেডৰুম এই বেডৰুম ইজ এ ৰুম টু শ্লিপিং বেডৰুমত আমি কি কাৰণে ব্যৱহাৰ কৰোঁ বেডৰুমটো শুবৰ কাৰণে ব্যৱহাৰ কৰোঁ নাম্বাৰ ছিক্স ৰিড এণ্ড মেটছ পঢ়া আৰু এইকেইটা মেটছ কৰা মিলোৱা এ বাথৰুম এটা বাথৰুমত আমি কি কৰোঁ এ ৰূম টু হেভ এ বাথ এ কিটচেন এ কিটচেন এ ৰূম হুৱেৰ মিলছ আৰ কুকড এ ডাইনিং ৰুম এ ডাইনিং ৰুম মেইনলি ইউজড ফৰ ইটিং মিলছ এ বেডৰুম এ ৰুম টু শ্লিপ ইন এইকেইটা মিলাবা চেভেন লেটছ ৰিড দ্য নেমছ অফ এ ফিউ থিংছ উই ইউজ ইন দ্য কিটচেন তলত কি দি আছে কিছুমান আমি পাকঘৰত ব্যৱহাৰ কৰা কিছুমান বস্তুৰ নাম দি আছে আহাচোন আমি সেই বস্তুবিলাকৰ নামবিলাক জানো পঢ়োঁ এ স্পুন এ কাটলি এ নাইফ এ চচপেন এ গেছ ষ্ট'ভ এ ট্ৰিষ্ট্ৰেইনাৰ ए चीफ ए फर्क ए टीप ए डिस ए बाउल ए जार ए माग ए फ्रायिंग पेन ए सिलिंडर एकग ए बाकेट ए जग ए प्रेसार कुकार ए व्टार फिल्टर एक कप ए, ए ससार এট ৰে এ গ্লাছ এইকেইটা তোমালোকে নিশ্চয় চিনি পোৱা সকলোৱে নামকেইটা পঢ়িবাচোন তোমালোকে নাম্বাৰ এইট ইউ কেন ফাইণ্ড এটলিষ্ট ছেভেন নেমছ অফ থিংছ ডেট আৰ ইউজড ইন দ্য কিটচেন ইন দ্য গ্ৰীড চাৰ্কেল ডেম অন ইজ ডাম ফৰ ইউ তলত কি দিয়া আছে কিছুমান আখৰ দিয়া আছে সেই আখৰবিলাকৰ মাজতে কিছুমান শব্দ আছে যিবোৰ সেই আমি পাকঘৰত ৰখা বস্তুবিলাকৰ নাম আছে ইয়াত এটা ইয়াত দি আছে ধৰি লোৱা এইটো শ্বৰ চৰ ঠিক তেনেকৈ তোমালোকে ইয়াত কি আৰু কি উলিয়াব পাৰিবা এমিউ জি মা গৰু এইথ ইউ কেন ফাইণ্ড এটলিষ্ট ছেভেন নেমছ অফ থিংছ ডেট আৰ ইউজড ইন দ্য কিটচেন ইন এ গ্ৰীড চাৰ্কেল ডেম ওৱান ইজ ডান ফৰ ইউ তলত কি দিয়া আছে গ্ৰীডখনত কিছুমান কিটচেনত থকা কিছুমান বস্তুৰ নাম ইয়াত আছে তোমালোকে সেই বস্তুখিনি ইয়াত বিচাৰি উলিয়াব লাগে এটা ইয়াত দিয়া আছে তোমালোকৰ কাৰণে চ'চাৰ আৰু কি বিচাৰি উলিয়াব পাৰিবা এম ইউ জি মাঘ এছ পি অ' এন স্পুন চি ইউ পি কাপ এছ এ ইউ চি পি এন চচপেন এছ আই ভি চিভ তেনেকুৱা তোমালোকে এইকেইটা বিচাৰি উলিয়াবাচোন লেটছ চিং এণ্ড প্লে আহাচোন গাওঁ আৰু খেলোঁ অৰেঞ্জেছ এণ্ড লেমনছ চল্ড ফৰ এ ৰুপি অল দ্য স্কুল গাৰ্লছ আৰ চ' মেনি দ্য গ্ৰাছ ইজ গ্ৰীণ এণ্ড দ্য ৰোজ ইজ ৰেড ৰিমেম্বাৰ মি হুৱেন ইউ আৰন টক টু য়ৰ ফ্ৰেণ্ড এণ্ড চুজ ৱৰ্ডছ এণ্ড ফ্ৰেজেছ ফ্ৰম কলম এ বি এণ্ড চি টু মেক চেণ্টেঞ্চেছ তোমাৰ বন্ধুৰ সৈতে কি কৰিব লাগে টক টু বি আৰু চিত থকা ৱৰ্ড আৰু ফ্ৰেজবিলাক মিলাই চেণ্টেঞ্চ বনাব লাগে এইটো মাডাৰ এডেড ওৱান হাফ অফ দ্য লেমন ইন টু দ্য গ্লাছ গোটেইকেইটা একেলগে লিখি দিলে কিয় এটা বাক্য হ'ব তাৰপিছত আৰু লিখিব পাৰা মাডাৰ স্কুইজড টু স্পুন ফুলছ অফ চুগাৰ এণ্ড এ পিন্স অফ চল্ট টু দ্য গ্লাছ এতিয়া এই বাক্যকেইটা তোমালোকে দুটা বাক্য হ'ব এই দুইটা বাক্য তোমালোকে ইয়াত তলত ইয়াত লিখিবা ইলেভেন চুজ দ্য ৱৰ্ডছ গ্ৰুপছ অফ ৱৰ্ডছ ইন দ্য বক্স টু কমপ্লিট দ্য চেণ্টেঞ্চেছ এই বক্সটোৰ পৰা তোমালোকে ৱৰ্ডকেইটা তলৰ খালী ঠাইকেইটাত লিখিব লাগে দা এইকেইটা কি অৰেঞ্জ এই গতিকে এই অৰেঞ্জটো তোমালোকে ইয়াত লিখিব লাগিব দ্য অৰেঞ্জ আৰ ইন দ্য বাস্কেট কমলাখিনি খৰাহিটোত আছে এইটো কি এইটো চল্ট নিমখৰ বটল গতিকে ইয়াত তোমালোকে লিখিব লাগিব এইটো বটল অফ চল্ট দ্য বটল অফ চল্ট ইজ অন দ্য টেবুল নিমখৰ বটলটো টেবুলখনৰ ওপৰত আছে ঠিক তেনেদৰে এখন কি চুৰি দ্য নাইফ এইটো লিখিব লাগিব নাইফ নাইফ ইজ জাষ্ট বিচাইড দ্য গ্লাছ ছুৰিখন গিলাচটোৰ কাষতে আছে এইটো কি ছুগাৰ চেনীৰ জাৰ গতিকে এইটো হ'ব দ্য জাৰ অফ চুগাৰ ইয়াত লিখিবা জাৰ অফ চুগাৰ ইজ ইন দ্য কাপবৰ্ড ৰিড দ্য ফলিং চেণ্টেঞ্চেছ তলৰ বাক্যকেইটা পঢ়া বুবু ইজ ইন দ্য কিটচেন হি ইজ ট্ৰাইং টু হেল্প হিজ মাডাৰ চি ইজ মেকিং টি ফৰ ডেম দে আৰ প্লেনিং টু গ' টু দ্য মাৰ্কেট ইট ইজ এছানী ডে দে উইল টেক এন আম্বেলা উইথ দেম বুবু পাকঘৰত আছে সি কি কৰিছে মাকক সহায় কৰিবলৈ চেষ্টা কৰিছে চি ইজ মেকিং টি ফৰ ডেম মাকে কি কৰিছে সিহঁতৰ কাৰণে চাহ বনাইছে দে আৰ প্লেনিং টু গ' টু দামাৰ কে তেওঁলোক বজাৰলৈ যাবলৈ সিদ্ধান্ত লৈছে ইট ইজ এছানী ডে সেনে কি আছিলে ৰ'দৰ দিন আছিলে ৰ'দ দিয়া দিন আছিলে দে উইল টেক এন আম্বেলা উইথ ডেম তেওঁলোকে লগত এটা ছাতি লৈ যাব আণ্ডাৰলাইন দ্য ৱৰ্ডছ হি চি হিছ দে ইট দে আৰ ৱৰ্ডছ ইউজড ইনষ্টেড অফ বাবু চৰি বুবু হিচমাডাৰ এণ্ড ডে নাও মেটছ দ্য ৱৰ্ড আণ্ডাৰ এ উইথ দৌ আণ্ডাৰ বি ৱান ইজ ডান ফৰ ইউ ইয়াত কি দিয়া আছে মাকৰ সলনি কিছুমান ঠাইত কি দিয়া আছে চি বুলি দিয়া আছে আৰু বুবুৰ ঠাইত কি দিয়া আছে হি বুলি দিয়া আছে আৰু তেওঁলোকৰ ঠাইত ডে বুলি দিয়া আছে আৰু এইটো এইটো বুজাবলৈ ইট ব্যৱহাৰ কৰা আছে তোমালোকে সেইকেইটাত আণ্ডাৰলাইন কৰিবলৈ কৈছে ইয়াত ইয়াত কোনকেইটা আছে হি ই মানে ইয়াত কাৰ কথা কৈছে বুবুৰ কথা কৈছে চি চি মানে ইয়াত মাকৰ কথা কৈছে দে মানে তেওঁলোকৰ কথা কৈছে তেওঁলোক মানে ববু আৰু মাক ইট ইট মানে এইটো দে মানে ক'লোৱে তেওঁলোক এতিয়া এইকেইটা মিলাব লাগে হি হি বুবু চি চি মানে কোন বুবুছ মাডাৰ হিচ হিছ মানে বুবুছ ডেম ডেম মানে বুবু এণ্ড হিজ মাডাৰ ইট ইট মানে কিহৰ কথা কৈছে এ চানি দে থাৰ্টিন এ বণ্টি ইজ বুবুছ ছিষ্টাৰ বণ্টি হৈছে বুবুৰ ভনীয়েক শ্বি লাইক্স টু ইট দ্য ফলয়িং থিংছ তাই তলত দিয়া বস্তুবোৰ খাই ভাল পায় ৰিড দ্য নেমছ অফ দেয়াৰ চেপছ বস্তুবিলাকৰ আকৃতিবিলাকৰ নামবোৰ পঢ়া মেটছ দ্য পিকচাৰ্ছ উইথ দ্য নেমছ অফ দেয়াৰ চেপছ আকৃতিবিলাকৰ লগত বস্তুবিলাকৰ নাম ছবিৰ লগত মিলোৱা ওৱান ইজ ডান ফৰ ইউ এটা তোমাৰ কাৰণে দিয়া হৈছে এইটোক হৈছে কি আইচক্ৰীম গতিকে আইচ ক্ৰীমটো কি এইটো শ্বেপটো কণ কণ মানে কি শংকোৱাকৃতিটো হৈছে শংকোৱাকৃতি চাৰ্কল চাৰ্কল মানে হৈছে ঘূৰণীয়া এইটো চাৰ্কল এইটো ৰসগোল্লা ৰসগোল্লাটো ঘূৰণীয়া অ'ভেল অ'ভেল এইটো অভেল আকৃতি ডিম্বাকৃতি ৰেক্টেংগল ৰেক্টেংগল এইটো কোনটো এইটো ৰেক্টেংগল হায়ত আকৃতি ট্ৰায়েংগল ট্ৰায়েংগল এইটো ত্ৰিভুজ আকৃতি স্কোৱাৰ স্কুৱাৰ হৈছে এইটো স্কোৱাৰটো চাৰিওফালে সমান তোমালোকে কোনটো শ্বেপক কি বুলি কয় সেইকেইটা ভালকৈ মনত ৰাখিবাচোন থাৰ্টিন বি আইডেণ্টিফাই দ্য চেপছ ইন দ্য হাউচ এণ্ড ৰাইট ডেম এই ঘৰটোত থকা কিছুমান কি আছে ইয়াত শ্বেপ আছে আকৃতি আছে সেই আকৃতিবোৰ তোমালোকে চিনাক্ত কৰি ইয়াত লিখিব লাগে ইয়াত কি কি শ্বেপ আছে এইটো ট্ৰায়েংগল শ্বেপ আছে এইটো স্কোৱাৰ শ্বেপ আছে খিৰিকিখন স্কোৱাৰ শ্বেপ এইখন দুৱাৰখন কি শ্বেপ এইটো ৰেক্টেংগল শ্বেপ ইয়াত কি কি শ্বেপ আছে তোমালোকে লিখিবাচোন এইটো অভেল শ্বেপ আছে ফৰটিন লেটছ ৰিড এবাউট এ চিলিণ্ডাৰ আহাচোন এটা চিলিণ্ডাৰৰ বিষয়ে পঢ়ো কি কি কৈছে দিছ ইজ এ চিলিণ্ডাৰ ইট ইজ ৰেড ডু ইউ ন' ইটচ ছেপ এইটো হৈছে এটা চিলিণ্ডাৰ ইয়াৰ ৰংটো ৰঙা তুমি ইয়াৰ চেপটো ইয়াৰ আকৃতিটো কি জানানে তাৰপিছত ছোৱালীজনীয়ে কি বুলি ক'লে ন' আই ডিট ৰেক্টেংগুলাৰ নাই মই নাজানো এইটো বাৰু আয়ত আকৃতিৰ নেকি তাৰপিছত ল'ৰাটোৱে ক'লে ন' ইটছ নট নহয় ইট ইজ এ চিলিণ্ড্ৰিকেল এই আকৃতিটোক কি বুলি কোৱা হয় চিলিণ্ড্ৰিকেল আকৃতি বুলি কোৱা হয় মৰ্ম্ৰ ছাত্ৰীসকল তোমালোকৰ পাতটি মানতে শেষ হৈছে তোমালোকে পাতটি ভালদৰে পঢ়িবা আৰু এক্টিভিটিজখিনি শুদ্ধকৈ কৰিবা ছাত্ৰ ছাত্ৰীসকল যদি তোমালোকে আমাৰ চেনেলটো বৰ্তমানলৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা বেল আইকাউণ্টটো অল কৰি ৰাখিবা যাতে আমি তোমালোকৰ বাবে আগবঢ়োৱা পাঠসমূহ তোমালোকে নিয়মীয়াকৈ পাই থাকিব পাৰা আজিলৈ আহোঁ ধন্যবাদ